নিজকে আনৰ সৈতে তুলনা নকৰিব। আপুনি অনন্য আৰু বিশেষ এজন। মনত ৰাখিব, আপোনাৰ বাহিৰে আপোনাৰ সুখৰ ভাগ বতৰা কৰিবলৈ কোনেও নাহে। আনে আপোনাৰ বিষয়ত কি ভাবে তাৰ প্ৰতি মনোযোগ নিদিব। অতীতৰ সুখী স্মৃতিবোৰৰ কথা চিন্তা কৰক, তেনেহ'লে অতীতে আপোনাৰ বৰ্তমানক বিস্মৃত নকৰিব। যেতিয়া বাটত আনক লগ পায় অলপ হাঁহিব, ই আপোনাক আৰাম আৰু ভাল অনুভৱ কৰাব। প্ৰতিদিনে অলপ খোজ কাঢ়ক আৰু প্ৰকৃতিক উপভোগ কৰক। আপুনি ভালপোৱা কাৰোবাক কল কৰক, তেওঁলোকৰ সৈতে কথা পতাৰ পিছত আপোনাৰ মন পাতল হ'ব। প্ৰতিদিনে আপোনাৰ এটা প্ৰিয় গান গাই থাকক। আপুনি যি সলনি কৰিব নোৱাৰে তাৰ সৈতে নিজকে খাপ খুৱাওক। যিসকলে আপোনাক দমন কৰিব বিচাৰে তেওঁলোকক এৰাই চলিব। বন্ধুসকল, এয়াই আছিল জীৱনত সুখী থকাৰ 10খন কৌশল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰক আৰু এনেকুৱাই মটিভেশ্যনেল ভিডিঅ' পাবলৈ আমাৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো দবাই দিয়ক। আকৌ দেখা হ'ব এটা নতুন ভিডিঅ' লৈ। তেতিয়ালৈকে ঘৰত থাকক, সুস্থ থাকক।